আজিও সব ওয়াশিং মেশিন তো আপনার হাতত আছে আমার কারণে ঠিক আছে আমি ডেইলি দুজোর কাপড় চেঞ্জ করে আছো আপনিও চেঞ্জ করে আছে কিন্তু আপনি কোকসন বারো সেই ওয়াশিং মেশিন তো আপনার শার্টর কলার যেটা কোলা দাগ সেটা যাবলে কমফর্টেবল হয় না বারো কিন্তু আমি ইমান এডভার্টাইজ আছে আমি উই আর কমফর্টেবল ককরোচ খেদা আপনার সব এইটাই ওলালে আমার দিন আমি ককরোচ আমি পঁয়তাছা ফেনেকি মারি হে কইরো কোরপা আহিলে এটা গমেছে এটা ককরোচ দেখিলে আপনার সেই ফ্লিপটো নিকিলে মানুষ নচলে কোরপা আহিলে গেছে এই যে টিভির এডভার্টাইজটা দিলে কেঁতকে চিঁড় মারি দিয়ে মাইকী মানুষজনী এটা সর সর লোক মানে মানে পঁয়তাছা দেখিলে মানে ককরোচ দেখিলে তো একদম হুলস্থুল কারবার ডাঙর হেবক যে এটা যে আহি পেলাই এই মুহূর্তত যে ধরব কোনে বনালে আমার সব মই ইয়াত কি খাম মোৰ হাতত টাইম নাই মই অলপ দেৰি কি খাম সেইটো কিন্তু চেট কৰিলে ডাঙৰ ডাঙৰ কোম্পানী ফৰেইন কোম্পানীয়ে চেট কৰিলে মেগী নুডলছ আনি পেলাই আমাৰ ইয়াত পেলাই দিলে চাওক আপুনি মই কি খাম মোৰ টাইমিংটো কেনেকৈ গৈছে চবেই ছাৰ্ভাই কৰি আছে মোৰ ইয়াত কিন্তু একো খবৰেই নাই উই আৰ কমফৰ্টেবল চ' মোৰ মতে আনকমফৰ্টেবল হোৱাটো মানুহৰ খুব ভাল কথা কমফৰ্টেবল কেতিয়াও ফিল কৰিব নালাগে কোনো ছিষ্টেমে কমফৰ্টেবল নাই কোনো ছিষ্টেমে ইভেন বেষ্ট কেন বি ইম্প্ৰুভড ফাৰ্ডাৰ আপোনাৰ যিটো বেষ্ট বুলি কৈছে তাকো ইম্প্ৰুভ কৰিব পৰা থল থাকে কিন্তু অনলি থিংক ডেট উই হেভ টু বি আমি আউট অফ দ্য বক্স আমি থিংকিং আমাৰ কোৱালিটিটো থাকিব লাগিব আপুনি চেয়াৰখনত বহি আছে সেই চেয়াৰখনত হয়তো আমি ইমান কমফৰ্টেবল আজিলৈকে চেয়াৰখন ঠিক আছে ভেৰি গুড কিন্তু ইয়াকো ইম্প্ৰুভ কৰাৰ বহুত থল আছে হয়তো বেলেগ কিবা এটা হয়তো লাগে আমাৰ যিটো এনেকৈ অন্য আৰু বহুত কিবা কিবি দিব আমাক স্পাইনেল কৰ্ডৰ উপকাৰ কৰিব আমি হয়তো স্পণ্ডেলাইটিছত লাইফত নুভুগিম এনেকুৱা বহুত হয়তো ডিজাইন চলাবলগীয়া আছিলে কিন্তু মই চকীখনত ইমান কমফৰ্টেবল গতিকে মোৰ আৰু ডিজাইন খতম মই এটা হেৰি দিছোঁ আপোনালোকক জাষ্ট ত' গতিকে কথাবিলাক অলপ বেলেগ ধৰণৰ মই ভাবোঁ তাৰমানে মোৰ দৃষ্টিভংগীহে কৈছোঁ দেই মই এতিয়ালৈকে যিখিনি ক'লোঁ জাষ্ট মোৰ মনত অহা কথাবিলাক কৈছোঁ মই সদায় ষ্টুডেণ্টক অন্ততঃ এটা অনুৰোধ কৰোঁ মাইণ্ডটো ছেট হ'বলৈ কেতিয়াও নিদিব ইমান দিন চুলিখিনি মই মূৰত লৈ ফুৰিলোঁ আজিও যদি মই তেতিয়া মই কটা চুলিখিনি গাঁতৰ পৰা খান্দি চাওঁ দেখিম যে চুলিখিনি এজ ইট ইজ না গেলিলে না পচিলে একোৱেই নহ'লে ইমান ভাল বস্তুটো লৈ ফুৰিলোঁ মই কিমান তাক ইউজ কৰিলোঁ আজিলৈকেতো মই এটা ইউজৰ কথাও নাভাবিলোঁ মই জাষ্ট এটা চিম্পুল আপোনালোকক কথা এটা কৈছোঁ তেতিয়াৰ পৰা চাওক প্ৰথমতে কি ওলাইছিলে বাৰু থ্ৰেডেড এটা কাপোৰ ওলাইছিলে দীঘল চবেই পিন্ধিছিলে এখন কাপোৰ তাৰপৰা পায়জামা হয়তো ওলালে চুৰিয়া ওলালে পায়জামা ওলালে পেণ্ট ওলালে কিমান ধৰণৰ চেঞ্জ হৈ গুচি গ'ল আৰু আজিৰ ডেটত কিন্তু চেঞ্জটো অলমষ্ট ষ্টপ হৈ গৈছে ইয়াৰ পিছত আৰু আমাৰ কিন্তু চেঞ্জ বিশেষ অহা নাই এতিয়াও আমি সেই দগধা লেবখনেই লৈ আছোঁ আজিৰ ডেটতো বহুতখিনি মানুহে আমি কমফৰ্টেবল কিন্তু হেৰি এটা এতিয়ালৈকে উলিয়াব পৰা নাই আমি এটা কিন্তু এতিয়া বহুতৰ কাৰণে সেইটো এফৰ্ডেবলো নহয় এতিয়াও দেখিছোঁ আমাৰ লাইটিং ছিষ্টেম ছোটো প্ৰব্লেম আছে আমাৰ বহুতখিনি প্ৰব্লেম আছে আমাৰ কথা হৈছে কি আমি এতিয়া উই নো এনি থিংছ উই হেভ লাৰ্ণ মেনি থিংছ কিন্তু আমাৰ পাৰফৰ্মেঞ্চৰ ক্ষেত্ৰত আমাৰ সাংঘাতিক ধৰণৰ এটা গেপছ আছে আমাৰ একাডেমিক্স আৰু ডাইনেমিক্সৰ মাজত এতিয়াও ছিক্স ইঞ্চ গেপছ আছে আমাৰ চব ব্ৰেইনত আছে দিছ ইজ একাডেমিক্স আৰু এইটো মোৰ ডাইনেমিক্স ইয়াত মোৰ এইটো প্ৰেক্টিকেল ইয়াৰ মাজৰ গেপছটো কিন্তু মোৰ মেইনটেইন কৰিব পৰা নাই আমাৰ শিক্ষা ব্যৱস্থাত আমাৰ এডুকেশ্যন ছিষ্টেমছত কিন্তু এই প্ৰব্লেমটো এতিয়াও আমি অভাৰকাম কৰাৰ ক্ষেত্ৰত আমি সাংঘাতিক ধৰণৰ গুৰুত্ব দিয়া নাই সেইকাৰণে আমি নৰ্থ ইষ্টৰ ক্ষেত্ৰত বিশেষকৈ মই কৈছোঁ হিয়াৰ উই আৰ লেকিং ছিৰিয়াছলি উই হেভ টু ডু ছামথিং এবাউট ইট টাইম হেজ কাম এণ্ড ইভেন টাইম ইজ অলমষ্ট উই কেন চে ডেট টাইম ইজ গোয়িং আপ অলৰেডি অলৰেডি পাৰ হ'বলৈ গৈ আছে থিংছ আৰ গোয়িং টু বি ভেৰি ডিফিকাল্ট ফৰ দ্য ফাৰ্ষ্ট পিপলছ অফ নৰ্থ ইষ্ট চব বাহিৰৰ পৰা আহি লৈ ল'ব আজিকালি কম্পিটিশ্যনৰ যুগ আজি আৰু এই নহয় আজি কম্পিটিশ্যন মানে ইন দ্য চেন্স আজি সহাৰ আৰু কাছই কিন্তু কম্পিটিশ্যন নকৰে আজিকালি কোঅপাৰেশ্যনৰ যুগ যে অ'কে আপুনি যেতিয়া কাছই ক'ব তৰ্তৈজক ক'ব সহায় যে অ'কে তুমি যেতিয়া ভাগৰত লাগিব মই তোমাৰ পিঠিত উঠি ল'ম বা আমি একেলগে যাম মই সেই তাত গৈ ৰৈ দিম এনেকুৱা আজিৰ যুগটো কম্পিটিশ্যন নহয় আজি কোঅপাৰেশ্যনৰ যুগ কোঅপাৰেশ্যন যদি আছেই আমাৰ কোঅৰ্ডিনেশ্যনটো লগাত লগাই ল'লে আমি বহুতখিনি কাম আমি আগবঢ়াব পাৰোঁ আমি সকলোৱে মিলি জুলি উই কেন মেক এ বেটাৰ আছাম চ' মই বেছি নকওঁ কিয়নো বক্তা হিচাপে আই এম নট এ ভেৰি গুড পাৰ্চন আল শ্ব' ইউ টু স্মল ভিডিঅ'জ এণ্ড দেন আই শ্বেল টেক এ লিভ ফ্ৰম ইউ থেংক ইউ ভেৰি মাছ